মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক আটাইকে পুনৰবাৰ পল্লৱী পাঠশালালৈ স্বাগতম জনাইছোঁ। আজি আমি চতুৰ্থমান শ্ৰেণীৰ 5-6 ভগ্নাংশ পাঠটো কণ্টিনিউ কৰিম। আজি আমি ভগ্নাংশৰ বিভিন্ন প্ৰকাৰ সম্বন্ধে আলোচনা কৰিম। এতিয়া আহাচোন, প্ৰথমতে আমি সদৃশ ভগ্নাংশনো কি হয় সেই বিষয়ে শিকি লওঁ। এতিয়া চোৱা, মই কত দিছোঁ, কত কেইটামান ভগ্নাংশ লিখা হৈ আছে, সেই ভগ্নাংশকেইটানো কি হয় চাওঁ আহাচোন। কত দিছোঁ 5^1, 5^2, 5^3, 5^4। এতিয়া খটো চোৱা, ইয়াত লিখিছোঁ 9^1, 9^3, 9^5। ইয়াত তোমালোকে এটা কথা মন কৰা যে প্ৰথম উদাহৰণটো অৰ্থাৎ কটো গোটেইকেইটা হৰকেইটা সমান আৰু খটোৰো গোটেইকেইটা হৰকেইটা একেই হয়। ইয়াত ঘৰটো কোনটো হয় 5 আৰু ইয়াত হৰ হৈছে 9। অৰ্থাৎ যিবোৰ ভগ্নাংশ হৰবোৰ একে সেইবোৰক কি বুলি কোৱা হয়, সদৃশ ভগ্নাংশ বুলি কোৱা হয়। এতিয়া 5^1, 5^2, 5^3 আৰু 5^4 এইকেইটা হৈছে সদৃশ ভগ্নাংশ। আনহাতে 9^1, 9^3, 9^5 এইবিলাক হৈছে, এইকেইটা হৈছে সদৃশ ভগ্নাংশ, কাৰণ ইহঁতৰ হৰকেইটা হৈছে একে আৰু ইয়াত হৈছে হৰ 9 আৰু ইয়াত হৈছে হৰ 5। এতিয়া আহাচোন আমি অসদৃশ ভগ্নাংশৰ বিষয়ে শিকি লওঁ। এতিয়া আমি সদৃশ ভগ্নাংশ পঢ়োঁতে গম পাইছোঁ যে হৰবোৰ সকলোৰে একে থাকে। এতিয়া অসদৃশ ভগ্নাংশ, অসদৃশ মানে হৈছে একে নহয়, গতিকে ইয়াত কি হ'ব, হৰবিলাক বেলেগ বেলেগ হ'ব। এতিয়া তোমালোকে চোৱা, ইয়াত লিখিছোঁ ক উদাহৰণটো দিছোঁ 5^2, 7^2। ইয়াত দেখিছেনে তোমালোকে, ইয়াত আছে হৰটো 5, ইয়াত আছে 7, গতিকে এইটো এটা হৈছে অসদৃশ ভগ্নাংশ। খটো দিছোঁ 2^1, 5^3, 9^4। ইয়াতো তোমালোকে হৰকেইটা চোৱা, এটাত আছে 2, এটাত আছে 5, এটাত আছে 9, গতিকে ইহঁতৰ প্ৰত্যেকৰে হৰবোৰ বেলেগ, গতিকে ইহঁত হৈছে অসদৃশ ভগ্নাংশ। গতিকে আমি কি পালোঁ যে যিবোৰ ভগ্নাংশ হৰবোৰ সমান নহয় সেইবোৰক অসদৃশ ভগ্নাংশ বুলি কোৱা হয়। এতিয়া আহাচোন আমি ভগ্নাংশৰ আন এটা প্ৰকাৰ সম্বন্ধে পঢ়োঁ। এতিয়া আমি পঢ়িম প্ৰকৃত ভগ্নাংশ। প্ৰকৃত ভগ্নাংশবোৰ হৈছে যিবোৰ ভগ্নাংশৰ লবটো হৰতকৈ সৰু সেইবোৰক প্ৰকৃত ভগ্নাংশ বুলি কোৱা হয়। এতিয়া আহাচোন আমি এটা উদাহৰণৰ সহায়ত বুজোঁ। এতিয়া প্ৰথম ভগ্নাংশটো ল'লোঁ 2^1, ইয়াত হৰ কোনটো 2 আৰু লবটো হৈছে 1, গতিকে আমি পাইছোঁ যে এতিয়া হৰটোতকৈ লবটো সৰু, গতিকে ই হৈছে এটা প্ৰকৃত ভগ্নাংশ। আমি আনটো উদাহৰণ লওঁ 5^3। এতিয়া চোৱা, ইয়াত হৰটো হৈছে 5 আৰু লবটো হৈছে 3, ইয়াতো পালোঁ যে আমি হৰটো লবতকৈ ডাঙৰ, গতিকে আমি পাইছোঁ যে এতিয়া হৰ য'ত লবটো হৰতকৈ সৰু হয় সেইবোৰক প্ৰকৃত ভগ্নাংশ বুলি কোৱা হয়, গতিকে ইহঁত দুটা আমি প্ৰকৃত ভগ্নাংশ বুলি পালোঁ। তাৰপাছত 7^2, এতিয়া ইয়াত হৈছে হৰটো 7 আৰু লবটো হৈছে 2, গতিকে ই হৈছে এটা প্ৰকৃত ভগ্নাংশ। এতিয়া আহাচোন আমি অপ্ৰকৃত ভগ্নাংশৰ বিষয়ে শিকোঁ। অপ্ৰকৃত ভগ্নাংশবোৰ হৈছে যিবোৰ ভগ্নাংশৰ লবটো হৰতকৈ ডাঙৰ বা সমান সেইবোৰক অপ্ৰকৃত ভগ্নাংশ বুলি কোৱা হয়। আমি প্ৰকৃত ভগ্নাংশ বুলি কওঁতে কি পাইছিলোঁ, লবটো হৰতকৈ সৰু, কিন্তু অপ্ৰকৃত ভগ্নাংশটো হৈছে ইয়াৰ ওলোটা, অৰ্থাৎ লবটো হৰতকৈ ডাঙৰ অথবা সমান। এতিয়া উদাহৰণ হিচাপে লওঁ আহাচোন 3^5, ইয়াত চোৱা হৰটো হৈছে 3 আৰু লবটো হৈছে 5, পাঁচটো হৈছে 3তকৈ ডাঙৰ, গতিকে এইটো হৈছে এটা অপ্ৰকৃত ভগ্নাংশ। তাৰ পিছৰ উদাহৰণটো হৈছে 20^27, ইয়াত হৰটো হৈছে 20 আৰু লবটো হৈছে 27, 20তকৈ 27টো ডাঙৰ, গতিকে ই হৈছে এটা অপ্ৰকৃত ভগ্নাংশ। তাৰপাছত ল'লোঁ 5^5, আমি কি পাইছিলোঁ যে লবটো হৰতকৈ ডাঙৰ বা সমান, ইহঁত দুটা হৈছে সমান, গতিকে ইহঁতো হৈছে অপ্ৰকৃত ভগ্নাংশ। তাৰপাছত ল'লোঁ 25^25, ইহঁতৰ হৰ আৰু লবটো সমান, গতিকে ইহঁতো হৈছে অপ্ৰকৃত ভগ্নাংশ। ভগ্নাংশ এটাৰ লব আৰু হৰ সমান হ'লে ভগ্নাংশটোৰ মান 1 হয়। এতিয়া চোৱাচোন, ইয়াত 5^5 পাইছোঁ, 5ৰে 5 হৰণ কৰিলে কি হ'ব, 1 হ'ব, গতিকে অপ্ৰকৃত ভগ্নাংশৰ যোনবোৰক হৰ আৰু লব সমান হয় সিহঁতৰ মানটো কি হয়, 1 হয়। এতিয়া আহাচোন আমি মিশ্ৰ ভগ্নাংশনো কি হয় সেই বিষয়ে শিকোঁ। এটা গোটা সংখ্যা আৰু এটা প্ৰকৃত ভগ্নাংশৰ যোগফলক মিশ্ৰ ভগ্নাংশ বুলি কোৱা হয়। এতিয়া আমি এই কথাখিনিকে উদাহৰণৰ সহায়ত বুজিম।
কটো দিলো দুই। এটা এটা গোটা সংখ্যা বুলি কৈছে, দুইটো হৈছে এটা গোটা সংখ্যা, তার লগত কি হৈ থাকিব লাগিব, এটা প্রকৃত ভগ্নাংশ যোগ হৈ থাকিব লাগিব। এটা যোগ কি হব লাগিব, দুই ভাগৰ এক, এইটো প্রকৃত ভগ্নাংশ কারণ হৰটো হৈছে লবতকৈ ডাঙৰ, গতিকে ই প্রকৃত ভগ্নাংশ হল। গতিকে আমি ইয়াক যোগচিন দি নিলিখো মিশ্র ভগ্নাংশক, আমি কি বুলি লিখো, দুই সমস্ত দুই ভাগৰ এক। তোমালোকে যদি দেখা দুই সমস্ত দুই ভাগৰ এক এনেকৈ যদি দেখা, গম পাবা যে এই দুইটো দুই দুই ভাগৰ একৰ লগত যোগ হৈ আছে। আমি আন এটা উদাহরণ ললো, তিনি যোগ পাঁচ ভাগৰ দুই, ইয়াত গোটা সংখ্যাটো হৈছে তিনি আৰু পাঁচ ভাগৰ দুই হৈছে এটা প্ৰকৃত ভগ্নাংশ। গতিকে আমি ইয়াক কেনেকৈ লিখিব পাৰোঁ, তিনি সমষ্ট পাঁচ ভাগৰ দুই, আৰু ই হৈছে এটা মিশ্ৰ ভগ্নাংশ। গটো হ'ল চাৰি যোগ ন ভাগৰ পাঁচ, ইয়াত গোটা সংখ্যা কোনটো, চাৰি, আৰু প্ৰকৃত ভগ্নাংশটো হৈছে ন ভাগৰ পাঁচ, আৰু আমি ইয়াক কেনেকৈ লিখিব পাৰোঁ, চাৰি সমষ্ট ন ভাগৰ পাঁচ, আৰু ই হৈছে এটা মিশ্ৰ ভগ্নাংশ। ছাত্ৰ ছাত্ৰীসকল, আমি আজি ভগ্নাংশৰ বিভিন্ন প্ৰকাৰসমূহৰ লগত চিনাকি হ'লোঁ। আমি নেক্সট ভিডিঅ'ত অনুশীলনী ছয়খৰ প্ৰশ্নসমূহ সমাধান কৰিবলৈ চেষ্টা কৰিম। নেক্সট ভিডিঅ'ত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে সামৰিছোঁ।